দৰ্শকৰ আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ লগতে দেশ বিদেশৰ বিভিন্ন ধৰণৰ খবৰ লৈ আহিছোঁ। খবৰকেইটা খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈ চাই যাব। নিতৌ এনেধৰণৰ খবৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু এটা কৰি লাইক কৰি আমাক উৎসাহিত কৰিব। আহক এতিয়া আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি আমাৰ প্ৰথম খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। কাইলৈৰ পৰা সলনি কৰা হ'ব কেইবাটাও নিয়ম। পাকঘৰৰ পৰা আৰম্ভ কৰি মোবাইল ব্যৱহাৰ কৰাক লৈ নিয়ম সলনি হ'ব, যিয়ে প্ৰভাৱিত কৰিব আপোনাৰ দৈনন্দিন জীৱনত। ধনৰ লেনদেনৰ ক্ষেত্ৰতো সলনি হ'ব নিয়ম। 1 মাৰ্চৰ পৰা মোবাইল ব্যৱহাৰ কৰোঁতে বা পোষ্ট দিয়াৰ ক্ষেত্ৰত সাৱধান হ'ব লাগিব আপুনি। ইনষ্টাগ্ৰাম, ফেচবুক আৰু টুইটাৰ ব্যৱহাৰক লৈ কঠোৰ নিয়ম আৰোপ কৰা হ'ব। আনহাতে ধাৰ্মিক অনুভূতিত আঘাত দিয়া পোষ্ট দিলে জৰিমনা ভৰিব লাগিব। 1 মাৰ্চৰ পৰা ঋণৰ বাবদ অধিক ধন ভৰিবলগীয়া হ'ব পাৰে গ্ৰাহকে। প্ৰতি মাহৰ প্ৰথম দিনটোতে সলনি হ'ব LPG, CNG, PNG গেছৰ দাম। 1 মাৰ্চৰ পৰা কেইবাখনো ৰেলৰ চলাচলৰ সময় পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা প্ৰকাশ। মাৰ্চ মাহত কোনো কোনো প্ৰান্তত 12 দিন বন্ধ থাকিব বেংক। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। নতুন নিয়মেৰে অনুষ্ঠিত কৰা হ'ব মেট্ৰিক পৰীক্ষা। 3 মাৰ্চৰ পৰা আৰম্ভ কৰা হ'ব মেট্ৰিক পৰীক্ষা। 2023 বৰ্ষত মেট্ৰিকত বৃহৎ পৰিৱৰ্তন, সলনি হ'ব কেইবাটাও নিয়ম। ইংৰাজীয়ে সাধাৰণ গণিত, সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞানৰ ক্ষেত্ৰত নিয়মৰ সাল সলনি কৰা হৈছে। এই 4টা বিষয়ৰ প্ৰশ্নকাকতত 50% অবজেক্টিভ আৰু 50% ডেস্ক্ৰিপটিভমূলক প্ৰশ্ন আহিব। লগতে উত্তৰ বহীৰ ক্ষেত্ৰতো থাকিব নতুন নিয়ম। জমা দিয়াৰ পূৰ্বে বহী বন্ধাৰ ক্ষেত্ৰতো থাকিব নতুন নিয়ম। অবজেক্টিভমূলক প্ৰশ্ন উত্তৰ দিয়াৰ বাবে থাকিব 8 পৃষ্ঠাৰ সুকীয়া বহী, আৰু 8:35 পৰীক্ষাৰ্থীক দিয়া হ'ব অবজেক্টিভমূলক বহী। আনহাতে 16 পৃষ্ঠাৰ বহীত কৰিব লাগিব ডেস্ক্ৰিপটিভমূলক প্ৰশ্নৰ উত্তৰ। 9:45 পৰীক্ষাৰ্থীক দিয়া হ'ব ডেস্ক্ৰিপটিভমূলক বহী। সকলো পৰীক্ষাৰ্থীক প্ৰতিটো তথ্য শুদ্ধকৈ লিখিবলৈ আহ্বান সেৱা কৰ্তৃপক্ষৰ। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। উচ্ছেদিত লোকক চৰকাৰে প্ৰদান কৰিব ভূমি আৰ্থিক সাহায্য। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ ঘোষণা। লগতে ঘোষণা কৰিছে চৰকাৰী ভূমি বেদখলমুক্ত কৰা হ'ব শিল হাকু বিল, দীপৰ বিল। জিঞ্জাও হোটেল অমিয় কুমাৰ দা ইনষ্টিটিউটত চলিব পাৰে বুলডোজাৰ। নিৰ্মাণৰ অনুমতি বাতিলৰ বাবে চেষ্টা চলাব ৰাজ্য চৰকাৰে। আজি আমাৰ একেবাৰে শেষৰ খবৰটো এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। বিহু কমিটিক 1,50,000 প্ৰদান কৰিব ৰাজ্য চৰকাৰে। হয় দৰ্শকসকল, 10 বছৰ পুৰণি বিহু কমিটিয়ে লাভ কৰিব 1,50,000। এমাহৰ ভিতৰত বিহু পাতা কমিটিক প্ৰদান কৰা হ'ব এই ধন। 14 মে'ৰ পাছত বিহু অনুষ্ঠান পাতিলে এই ধন নাপাব বিহু কমিটিসমূহে। ৰাজ্য চৰকাৰৰ এই ধনৰ বাবে বিহু কমিটিসমূহে আবেদন কৰিব লাগিব জিলা উপায়ুক্তক। এই সন্দৰ্ভত শীঘ্ৰেই SOP প্ৰকাশ কৰিব ৰাজ্য চৰকাৰে।